বিহালী উপনির্বাচনের পূর্বে বিজেপি দল হঠাৎ ত্যাগ করেছে জয়ন্ত বৰা, আর জয়ন্ত বৰা এই মুহূর্তে মূলত আছে, আর কিহরবে আসলে বিজেপি দল ত্যাগ করে যেহেতু এবার তার সম্ভাব্য প্রার্থী আসে, প্রার্থী হওয়ার যেহেতু যখন পেনেল আসে সেই পেনেলত নাম নাহিল, আর নাম নাহার পিছতেই এই সিদ্ধান্ত গ্রহণ করেছে। আসলে কিহর এই সিদ্ধান্ত গ্রহণ করেছে তাকে জানাব আমার সঙ্গে জয়ন্ত বৰা আছে, আর আমি সেই বিষয়ে কথা পাতবার চেষ্টা করি। কিহর আপনি এই হঠাৎ সিদ্ধান্ত গ্রহণ করলেন? হয়, আপনি অলপ আগতে কইছে যে বিহালীর মই এজন ভারতীয় জনতা পার্টির মই ক্যান্ডিডেট আছিল, আর পেনেলত মোর নামটো নপঠিয়ালে, নপঠিয়ার কারণে মই আজি দলটো ত্যাগ করলো, এইটো একদম সঁচা কথা। আর মোর পেনেলর নামটো নপঠিয়াটো মই মানে খুব আচরিত হয়েছো, কারণ যেতিয়াই আমার তেজপুর লোকসভা সমষ্টি মানে আছে নতুনকে আপনার শোণিতপুর, রণজিত দেব তেখেত বিহালী সমষ্টির আগতে এমএলএ আছিলে, তেখেত সাংসদ হওয়ার পিছতে মোক তেখেতে তেখেতর ঘরলে মাতি তেখেতর প্রায় ১৩ জনীয়া এখন কোর কমিটি মোর সম্মুখত রাখি যে মোক ইলেকশন খেলিব লাগিব, আর মই যেহেতু ভারতীয় জনতা পার্টির মই এজন সদস্য, আর মই 2021 সনত মই ইলেকশন খেলিছিলো, গতিকে মোৰ সেই অভিজ্ঞতা, আর তেখেত যেহেতু মানে সাংসদ হল সমষ্টিটো খালি হৈ গৈছে, যে তেখেতৰ ঘৰত তেখেতৰ নিজৰ চুকিত বহি মোক কৈছিলে যে তই এবার ইলেকশন খেলিব লাগিব, আর তেখেতৰ নির্দেশতে দুয়োটা মণ্ডলৰকে মোক মানে আমাৰ তাত বিহালী আর বাঘমৰা বুলি দুটা মণ্ডল আছে, দুইটা মণ্ডলের প্রত্যেকটা চুকে কোণে মোক চিনাকি করেছে আর মোক ক্যান্ডিডেট বুলি পরিচয় দিছে। সেই তেনেকে চলি আছে, বহুত ধরনের মিটিং মাতাং হল, আর প্রত্যেকখন মিটিংতে জয়ন্ত বৰা এজ এ ক্যান্ডিডেট বুলি মোক চিনাকি দিছিলে, আর সেইটোৱে মোক আসলে সবতকে বেশি আঘাত পাইছো মই, যে এক নম্বর ক্যান্ডিডেট জয়ন্ত বৰা নামটো কই আজি পেনেলর নামটো নিদিয়াটো মই মানে মোৰ কাৰণে সেইটো এটা দুখ লাগিছে, আৰু সেই দুখতে আচলতে মই ভাৰতীয় জনতা পাৰ্টি মই দলটো ত্যাগ কৰিলোঁ। সাংসদ ৰঞ্জিত দত্ত হঠাৎ মনটো সলনি হোৱাৰ কাৰণটো কি? আৰু যিহেতু আপোনাক কৈছিলে আপুনি এবাৰ তাত প্ৰাৰ্থিত্ব লাভ কৰিব বুলি আপোনাক কোৱা হৈছিল আগতে, আৰু ইতিমধ্যে যিহেতু মুখ্যমন্ত্ৰী এটা কথা কৈছিল যে এবাৰ তেওঁ এবাৰ সমস্ত দায়িত্ব তাৰ সাংসদসকলক দিয়া হৈছে, যিকেইটা সমষ্টি উপ নিৰ্বাচন হ'ব বা যিকেইটা সমষ্টিত আগতে বিধায়ক আছিলে জয়ী হৈ সাংসদ হ'ল, তাৰপিছত হঠাৎ এই মনটো সলনি হোৱাৰ কাৰণটো কি বুলি ভাবে? তেখেতে দিয়া নিৰ্দেশত যাতে মোৰ কোনো ধৰণৰ মানে মোৰ মানে তেখেতৰ কৰ্মত ক্ষতি নহওক বুলি মোৰ মাৰ মানে ভৰি ভাগিছিলে, আজি মোৰ মা ঢুকাই গ'ল, মই মাকো অপাৰেশ্যনটো মই গুৱাহাটীলৈ নানি মই তেজপুৰতে কৰিছিলোঁ, তেজপুৰত অপাৰেশ্যন কৰোঁতে মই দিনটো সমষ্টিত বিহালীত য'ত যেনেকৈ মিটিং যাৰ ঘৰলৈ যাবলৈ কৈ গৈ সন্ধিয়া হ'লে মই আকৌ মাৰ খবৰ ল'বলৈ মই তেজপুৰলৈ আহোঁ, ৰাতিটো মই হস্পিটেলত থাকোঁ, আকৌ ৰাতিপুৱা মই বিহালী সমষ্টিত য'ত যেনেকৈ তেখেতৰ নিৰ্দেশ মতে, কাৰণ সেই সময়ত তেখেতটো দিল্লীত আছিল, আৰু ক'ব নলগীয়া কথা তেতিয়াৰ আচলতে সেই সময়তে ভাৰতীয় জনতা পাৰ্টিৰ মানে ৰাজ্যিক পৰ্যায়ৰ আছে তেখেত মানে ছেক্ৰেটাৰী আমাৰ পল্লৱলোচন দাস ডাঙৰীয়া, তেখেতে বিহালীতে ইলেকশ্যন খেলিম বুলি বিচাৰিছিলে বা ঘূৰা পকা কৰিছিলে, তেতিয়া তেখেতে মোক মানে স্পষ্টকৈ ক'লে যে পল্লৱলোচনক টিকেট মই ইয়াত ল'বলৈ নিদিওঁ আৰু তোক খেলাম। আজিৰ দিনত যদি ভাৰতীয় জনতা পাৰ্টিৰ মানে ঠিক কৰিছিলে যে বিহালী সমষ্টিত চাহ জনজাতিৰ মানুহ এজনকে ইলেকশ্যন খেলাম, তাৰপিছত তাত দিগন্ত ঘাটৰাক টিকেট দিয়ে কাবাক দিয়ে মোৰ একো ক'বলগীয়া নাই, কিন্তু মোকতো ইমান দিনা এইটো কৰিব নালাগিছিলে, আমাকো এখন যি ধৰণে তেখেতে ঘৰত মাতি ক'লে, তিনিটা মণ্ডলৰ মণ্ডল প্ৰেচিডেণ্ট আছিলে, আপোনাৰ মানে ছেক্ৰেটাৰী আছিলে, ছেক্ৰেটাৰী সব থকাৰ পিছত যেনে যি ধৰণে মোক ক'লে মোক ইলেকশ্যন খেলিবও নালাগে বুলি মোক তেনেকৈ ক'ব পাৰিলেহেঁতেন, যে এটা মইতো ভাবিছিলোঁ, কিন্তু দলে এটা ডিচিশ্যন লৈছে যে ইয়াত এনেকুৱা এজন পুৰণা মানুহ এজন কাবাক ইলেকশ্যন খেলাব, তাতেতো মোৰ তেতিয়া আপুনি নাথাকিলেহেঁতেন, কিন্তু মোক ইমানেই নেগলেক্ট কৰিলে, মই যদি কাবাৰ ঘৰলৈ বিয়া খাবলৈও যাওঁ দত্ত ছাৰৰ ঘৰৰ পৰা ফোন যোৱা হ'ল লাষ্টলৈ যে জয়ন্ত বৰাক বিয়ালৈ কেলৈ মাতিছিলি,
মই মানে ইমান শত্রু হৈ গলো আৰু আমি অসমীয়া মানুহ হলো আমি আবেগিক গতিকে আমি মানে শত্রুৰ লগত আমি মানে মিত্রতা ৰক্ষা কৰি থাকিব আমি বেছি দিন নোৱাৰো গতিকে মই সেই কাৰণে দলটো ত্যাগ কৰিলো আৰু মোৰ বুধৰে যেটো বিহালি বিজেপিত দত্তছাই জি ধৰণে মানে একনায়কত্ববাদ এটা সিস্টেম যদি চলাবলৈ গৈছে সেইটো মতে বহুত মানুহে দল ত্যাগ কৰিব খুব কম দিনতে আপোনালোকে গম পাব এসপ্তাহৰ ভিতৰত হয়তো বহুত মানুহে ৰঞ্জন দত্ত ছাৰৰ কাৰণে দল ত্যাগ কৰিব আপোনাৰ এটা পৰৱৰ্তী পৰিকল্পনা কি হ'ব পৰৱৰ্তী আপুনি কোন দলত আপুনি মন মেলিছে বিশেষকৈ কংগ্ৰেছ দলৰ চৰ্চা চলি আছে আপুনি কংগ্ৰেছ দলত যোগদান কৰিব বুলি কথা বতৰা চলি আছে এতিয়ালৈকে মানে আগবঢ়া নাই কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ আৰু ৰঞ্জিত দত্তৰ নেতৃত্বত মানে দল নকৰোঁ বুলি মই আজি ত্যাগ কৰিছোঁ আৰু এনেকুৱা ওলাইছে আপুনি যিহেতু বিহালীত উপ নিৰ্বাচনৰ কংগ্ৰেছৰ প্ৰাৰ্থী হোৱাৰো সম্ভাৱনা আছে বুলি এনেকুৱা ওলাইছে কিমান দূৰ এইটো সঁচা মানে দলটোত মোৰ জইনেই হোৱা নাই গতিকে এইটো মানে এটা মানুহে মই আজি দলটো ত্যাগ কৰি দিয়াৰ লগে লগে যে নেক্সট এইটো কংগ্ৰেছতে যাব লাগিব সেইটো চবৰে মানে ভাৱ এটা হৈছে আৰু মই কংগ্ৰেছৰ লগত মই কথাও পাতিছোঁ কিন্তু কংগ্ৰেছত গৈ পেলাই যে মোক টিকেট দিব সেই টিকেটৰ আশাত মই জইন কৰিব বিচৰা নাই কাৰণ মই মানে বিজেপিতে থাকি বিজেপিৰ কেণ্ডিডেটজনক মই এগেইনষ্ট কৰিব নোৱাৰিম সেইকাৰণেহে মই আজি একদম কাৰণ 13 তাৰিখে ইলেকশ্যন আৰু তেখেতক এগেইনষ্ট নকৰোঁ মানে ডাইৰেক্ট মই দলটোকে চেঞ্জ কৰিম বা মই কোন দলতেই জইন নকৰোঁ সেইকাৰণে মই আচলতে ইস্তফা লৈছোঁ আৰু এটা কথা সুধিব বিচাৰিম যিহেতু বিহালীত কোৱা হয় যে ৰঞ্জিত দত্ত আৰু পল্লৱলোচন দাসৰ মাজত এখন যুদ্ধ চলি আছে সেই যুদ্ধৰ আপুনি ক'ৰবাত নহয় ক'ৰবাত এনেকুৱা ধৰণৰ হ'ল নেকি প্ৰথম অৱস্থাটোতো সেই যুদ্ধখনৰ কাৰণেই চাগে মোক আগবঢ়াই দিছিলে তাৰপিছত আকৌ মানে পল্লৱলোচনক বেয়া পালে সেইটোও ঠিক আছে মোকো আকৌ কিহৰ কাৰণে বেয়া পালে মই সেই উত্তৰটো নাপালোঁ গতিকে মই সিমান উত্তৰ চুত্তৰ বিচাৰি নাথাকি নিজেই আচলতে মই দলটোৰ পৰা চাইড হ'ব বিচাৰিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ